Duburi BC Memorial Girls ME Schooler Ad Hoc Committee Batil Kori Pedale Notunko Porcelana Committee Gotan Kor Dabi Satra Satri Obi Babok Hokolor. অবশ্যে বিগত দীর্ঘদিনৰ পৰাই ছাত্ৰ-ছাত্ৰীৰ অভিভাৱকসকলে ধুবুৰী শিক্ষা বিষয়া তথা ধুবুৰী জিলা উপায়ুক্তৰ ওচৰত এই সন্দৰ্ভত এখন লিখিত অভিযোগ দাখিল কৰি আহিছে যদিও আজিলৈকে কোনো ধৰণৰ সহাৰি নাপালে বুলি অভিযোগ উত্থাপন কৰিলে ছাত্ৰ-ছাত্ৰীৰ অভিভাৱকসকলে যাৰ পৰিপ্ৰেক্ষিতত আজি পুনৰ হজাতিক ছাত্ৰ-ছাত্ৰীৰ অভিভাৱকসকলে উক্ত বিদ্যালয়ৰ নতুনকৈ কমিটি গঠন কৰাৰ দাবী লৈ জিলা প্ৰাথমিক শিক্ষা বিষয়া কাৰ্যালয়ত উপস্থিত হয় Yarupuri বিদ্যালয়খনৰ পৰিচালনা কমিটি গঠন সন্দৰ্ভত ধুবুৰী জিলা উপায়ুক্তলৈ এখন লিখিতভাৱে আবেদন জনায় ছাত্ৰ-ছাত্ৰীৰ অভিভাৱকসকলে কোনখন বিসি মেমৰিয়েল গার্লস এমি স্কুলৰ মই আগত দুবাৰ আৰু এই এছএমসিৰ সদস্য ছিল তাত আমি থাকা কালত স্কুলখন ভালভাৱে চলিছে আৰু লেখাপৰাও ভালকৈ কৰাইছে শিক্ষক সময় মত আহিছে কিন্তু কিবা এটা কাৰণ হল হেতু আমি কব নোৱাৰো হঠাৎ এদিন আমি এটা জানুনি পালোঁ যে কুমুটিখন বানচাল কৰিছে বানচাল কৰি সিহঁতে অফিচৰ ষ্টাফ দুই তিনিজন মানুহ দিয়ে কুমুটিখন বনাইছে বনাই স্কুল দুবছৰমান হ'ল আৰু কি এই কুমুটি বনাই চলাই আছে কিন্তু আমালোকৰ ল'ৰা ছোৱালীয়ে পঢ়ে মোৰ নিজৰো ছোৱালী আছে এই স্কুলতে তো আমি ছোৱালীকো সুধোঁ আৰু বেলেগ ছোৱালী ল'ৰা ছোৱালীকো সুধি থাকোঁ এইটো ঠিকমতে লেখা পঢ়া নহয় আৰু শিক্ষাদান ঠিকমতে নিদিয়ে শিক্ষকবিলাকে সময় মতো নাহে হেড মাষ্টাৰৰ সিমান গুৰুত্ব হেড মিছেছৰো সিমান গুৰুত্ব নাই যেতিয়া এই কমিটিখন বানচাল কৰিলে আমাৰ এই এপ্ৰুভ লিষ্টখন বানচাল কৰিলে তেতিয়া আমি ডিচি ধুবুৰী জিলাৰ মাননীয় উপায়ুক্ত মহোদয়ক আমি টাৰ্গেট প্ৰেৰণ কৰিলোঁ তাক আমি এটা জাননী দিলোঁ কপিটো আমি এই প্ৰাথমিক জিলা শিক্ষা সমন্বয় কাৰ্যালয়তো আমি ডি অ' ছাৰকো দিলোঁ ডি আই ছাৰকো দিলোঁ আৰু আতিবা আহমেদ যে বিএসি মেমৰিয়েলৰ হেড মিছেছ তাকো দিলোঁ দিয়াতে আমি প্ৰায় সাত আঠ দিনমান এইটো খোজ খবৰ ল'বলৈ আহিলোঁ কিন্তু আমাৰ কথাত কোনো গুৰুত্ব নিদিলে এনেকৈ আমি ক'লোঁ যে আপোনালোকে স্কুলত কি হৈছে কেনেকৈ কি কাৰণতে আমাৰ এই কুমুটিখন বানচাল কৰিলে সেইটো আপুনি স্কুলত যাওক বানচাল প্ৰায় দুবছৰী হ'ল আৰু কি দুবছৰমান হ'ল আৰু অৰিজিনেল আমাৰ এই ল'ৰা ছোৱালীৰ যে অভিভাৱক অভিভাৱকে আহিছোঁ এইটো আমি আহিছোঁ প্ৰাথমিক জিলা শিক্ষা বিষয়ৰ কাৰ্যালয় ধুবুৰীত আমি তাতে আহি ক'ব ধৰিছোঁ আমি আজি এইটো কওঁ যে আমি শিক্ষা বিভাগৰ মন্ত্ৰী মহোদয়ক আমি তাক অনুৰোধ জনাওঁ আমাৰ সেই স্কুলখন তদন্ত কৰি সুচাৰুৰূপে এখন আমাৰ অভিভাৱকৰ পৰা এখন কাৰ্যকৰী কমিটি বনাই দিলে আমি খুব আনন্দিত হ'ম আনোৱাৰ হোসেন কুণ্ডেশ্বৰ পাট্টুবাৰী মই বিচ মডেল গাৰ্লছ এম ই স্কুলৰ প্ৰেচিডেণ্ট ছিলোঁ ছয় সাত বছৰমান ছিলোঁ তাৰপিছত আকৌ মিটিং হ'ল মিটিঙৰ পিছত মই প্ৰেচিডেণ্ট হ'লোঁ প্ৰেচিডেণ্ট হোৱাত কেইদিনমান আমাক এপ্ৰুভ কৰি দিল প্ৰেচিডেণ্ট ছয় সাত দিন এক মাহ চলাৰ পিছত কিবা গণ্ডগোল হৈ আমাৰ ডি আই ছাৰ আৰু আমাৰ গাৰ্লছ আমাৰ স্কুলৰ বাইদেউ দুজন মিলিও কুমুদি কৰিলে বাইদেউ আতিবা আহমেদ এই দুজন মিলি কুমুদি কৰি মই স্কুলত গৈছোঁ স্কুলত কিবা ব্যৱহাৰ কৰি থাকে যখন মই যে আমাক অভিভাৱক গাৰ্জেন এইবিলাক মই কোনো মানে দায়িত্ব নাথাকে ইমান আমাৰ গাৰ্জেন চব গৈছিলোঁ তাৰ কাছে গৈছোঁ যে ইমান কিয় কৰিলে বাইদেউ বা নহয় তোমাৰ মানুহৰতো আমাৰ কিবা দৰকাৰ নাই যা কৰা তুমি অফিচে কৰিবা মই অফিচে আহিলোঁ অফিচে আহি কমপ্লেইন দিলোঁ ডি চি ছাৰকো দিছোঁ আমাৰ ডি আই ছাৰকো দিছোঁ দুৱাৰ পৰা কোনো তদন্ত হোৱা নাই ইমান দিন হ'ল দুবছৰমান হ'ল তাৰপিছত আমাৰ চৌব্বিছ পাঁচত দিছোঁ ফেৰ কমপ্লেইন যে আমাৰ আকৌ কমিটি হ'ব লাগে সেই কমিটি আমাৰ ইমান দিন আহি আছোঁ সাত দিন আঠ দিন হ'ল ৰোজেই আহি আছোঁ মই ইয়াত দোকান কৰোঁ চিৰিকাত সবসময় আহি থাকোঁ ছাৰ বোলে আহেই না সরকারকে আমি মই আহ্বান জানাইলোঁ যাতে কমিটিত ছিল আমাৰ পড়াশুনা সব দিকে ভাল আছিল বৰ্তমান দুই বছৰ ধৰে কমিটি নাই পড়াশুনা কোনো ভালো নাই বাচ্চা কাচ্চার খাওয়া দাওয়া সব দিকে কোনো দিকে মানে সব দিকে অশান্তি আমার অভিভাবকবিলাক যদি হেড বাইদেউ তাতে যায় সেহেতু মানুষবিলাক কোনো অভি মানে দামি দেওয়া নাই মানে এজন যে গার্জেনের একটা আমার গার্জেন হয় তাক যে অল্প মরম করবার লাগে কোনো ইদা নাই কুকুরের নিচে না মানে ব্যবহার করে এটা বই তার ঘরে লই যায় এনেকৈ আমি শুনিছো কি লই যায় সানোয়ার স্যার একটা আছে সেই স্যার
তাই যেটা আমার রেজিস্টার বই আছে বাধ্যতাতে লই যায় বাধ্য সই করে দেয় হি আনি আবার স্কুল রাখে এনে দুই বছর হল দুই বছর ধরে আছে হ্যাঁ নতুন করে আমার কমিটি লাগে স্কুলখন ভালোভাবে চলবার লাগে এটু আমি সরকারের কাছে আবেদন রাখলো যাতে এনেকৈ আমার স্কুল মানে শাসন থাকে যে কমপ্লেন দেওয়ার সাথে সাথে কাজটু হয় আমি ইমান দিন কমপ্লেন দিলোঁ কোনো কাজ না হলো ডিসি স্যারক দিছু ডিআই স্যারক দিছু তেনহলে কোনে আরো কমপ্লেন দিব ধুবুরী প্রসাদ দাতালী রিপোর্ট মাই নিউজ অ্যানি